এই জগতৰ যজ্ঞ এই সকলোৰে চিৰকাংক্ষিত অমৰাৱতীৰ অধীশ্বৰময় দেৱ পুৰন্দৰ অদিতির নন্দনময় ইন্দ্র তিলুকর সকলপুর ভূজ্ঞ সম্পদর্ক রাখিবয় দেবশ্রেষ্ঠ দেবেন্দ্র আজি মুক্তই সুখে সমৃদ্ধিশালী আছে জানো অন্য কোনোজন এই ব্ৰহ্মদেৱৰ সৃষ্টি সেয়েহে আমাৰ এই অমৰাৱতীবোৰ হস্তগত কৰিব হেতু দেৱী আৰু জন দৈত্য দানৱৰে বাৰে বাৰে বিকৃত কৰে দেৱতাৰ শান্তি সেয়া দিব্যৰ প্ৰত্যেক মুহূৰ্তত হস্ত হৈ থাকিবা চিৰ শত্ৰু আৰু দানৱৰ বাবে জানো আমি ভালদৰে কৰ্তব্যবান তোমালোকৰ উচ্চাপিতবাদী দিব্যৰ অমৰাৱতীৰ চকু দিশে সৰ্বদা দৃষ্টি ৰাখিবা তুমি চাবা যাতে চিৰ শত্ৰুৰ আক্ৰমণৰ বাবে ক'তো যেন নাথাকে ছিদ্ৰ কাৰণ শত্ৰু অতিকে চতুৰ এওঁৱে ভাওনা নৰ্তকী গণনা উপভোগ কৰি তেওঁলোকৰ অনুপম নৃত্য গীত ৰাজ কাৰ্যৰ পৰা দূৰ কৰোঁ আমি